ফ্ৰেণ্ডছ, কি খবৰ আপোনালোকৰ? আশা কৰিছোঁ সকলোৱে ভালে আছে। চুইটিৰ অন্য এটি ব্লগলৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। আজি আপোনালোকৰ ওচৰলৈ এটা ৰেচিপি লৈ আহিছোঁ, এটা নহয় আচলতে দুটা ৰেচিপি লৈ আহিছোঁ। এটা সৰু মাছ আৰু বেঙেনাৰ তৰকাৰী বনাম, আৰু সৰু মাছৰ ফ্ৰাই কেনেকৈ বনাওঁ মই আপোনালোকক শ্বেয়াৰ কৰিম বুলি ভাবিছোঁ। আশা কৰোঁ আপোনালোকে ভাল পাব। এয়া এইখিনি মাছ মই ফ্ৰাই কৰিম। এনেকৈ জ্বলা চলাই চব মই সানি লৈছোঁ। ইয়াতে জলকীয়া গুড়ি অকণ দিছোঁ, হালধি গুড়ি, জিৰা গুড়ি, সেনেকৈ নিমখ চিমখ দি অকণমান তেল দি দিছিলোঁ। এতিয়া মই এইখিনি ফ্ৰাই কৰিম। চব সকলোৱে জানে এইখিনি বনাই খাব কেনেকৈ বনাই খায়, তথাপিও মই দেখাইছোঁ মই কেনেকৈ বনাওঁ। পদ্ধতিটো সকলোৰে বেলেগ বেলেগ হয় নহয় জানো, সেইকাৰণে মই দেখুৱাম বুলি ভাবিছোঁ। আশা কৰোঁ আপোনালোকে চাই ভাল পাব। এনেকৈ খাবলৈ বিৰাটেই ভাল লাগে সৰু মাছ। কিছুমানে পিঁয়াজটো নিদিয়ে, কিন্তু মই পিঁয়াজ দিওঁ। আৰু ইয়াত এইখিনি মই বনাম বেঙেনা দি। ইয়াতে চাওক, মই পিঁয়াজ দি দিলোঁ আৰু অকণমান নহৰু দি দিছোঁ, আৰু ইয়াৰ হালধি গুড়ি অকণমান দি লৈছোঁ, আৰু নিমখ দিছোঁ জোখৰ অনুযায়ী, জিৰা গুড়ি অকণমান দিছোঁ, আৰু শুকান জলকীয়া গুড়ি দিছোঁ অকণমান, অকণমান মিঠাতেল দি দিছোঁ। আৰু এইখিনি চাওক, কেৰাহী মোৰ এতিয়া গৰম হৈ গ'ল, তেল অকণমানো দি দিছোঁ, আৰু ইয়াত অকণমান পানী লৈ লৈছোঁ মাছখিনিত। মই এতিয়া ধুনীয়াকৈ এইখিনি সানি ল'ম। এইফালে মোৰ তেল গৰম হৈ গ'ল প্ৰায়, আৰু ইয়াত সানি লোৱা মাছখিনি মই ইয়াতে দি দিছোঁ। এইখিনি মই মজাই ল'ম, তাৰমানে মাছখিনি উঠাই দিম, তাৰপিছত বেঙেনা দিম। ইয়াতে বেঙেনা তৰকাৰী হ'ব এইখন। আপোনালোকে এনেকৈ বনাই খাইছেনে নাই? সকলো বহুতে ফ্ৰাই কৰি লয়, মই ফ্ৰাই কৰিও বনাওঁ, এনেকৈও বনাওঁ, এনেকৈও বনাই খাই চাবচোন আপোনালোকে। ইয়াত মাছখিনি মই ধুনীয়াকৈ মজাই পেলাই উঠাই লৈছোঁ, ভাঙি নোযোৱাকৈ, বহুত বেছি উতলাই থাকিব নালাগে, নহ'লে ভাঙি যায় মাছখিনি। এতিয়া মই বেঙেনাখিনি দি দিছোঁ, ইয়াতে মাছখিনি উঠাই পেলাই বেঙেনাখিনি দি দিলোঁ। এয়া অকণমান টাইম ঢাকি দিছোঁ, আৰু এয়া চাওক মোৰ ভাজা মাছ হৈ গ'ল, ফ্ৰাই কৰিলোঁ। বহুতে ভাল পায় এনেকৈ খাই নহয় জানো, মই বহুত ভাল পাওঁ এনেকুৱা গৰম গৰম ভাতৰ লগত খাব, বহুত ভাল লাগে। আৰু এইপিনে মোৰ তৰকাৰী হৈ আছে, বেঙেনা পূৰা গলি গৈছে। এয়া চাওক মাছখিনি এতিয়া মই দি দিছোঁ তৰকাৰী। এতিয়া গোটেইখিনি মই ভিডিঅ' কৰি দেখুওৱা নহ'ল, অকণমান বেলেগ কিবা ব্যস্ত আছিলোঁ, গোটেইখিনি দেখুওৱা নহ'ল। ইয়াৰ ওপৰত এতিয়া মাছখিনি মই দি দিছোঁ। বেঙেনাটো লোকেল আছিলে, একদম লৈ গৈছে, বহুত বেছি টাইম নালাগিলে, পটককৈ গলি গৈছে। বহুত ভাল লাগে এনেকৈ খাবলৈ, আপোনালোকে বনাই খাই চাব। আৰু আজি ভিডিঅ'টো চাই কেনেকুৱা পাইছে কমেণ্ট কৰি জনাব, আৰু এনেকৈ ছাপোৰ্ট কৰিব। ধন্যবাদ।